So can we just slow down? The only thing I'll do is lay here next to you. We need to slow down. Embrace the love we found. For you and I were safe and sound. Okay guys, so finally filai so eta onara video loi so video ta kalke sai rakhibo aji ami am khabai sam efle mor logor tin ta goi ase efle ekra dekhibo paise ami sai rai so efle am khabole efle sob bagan sai lok hai godia hai ite so edupa se yat horo horo hoy ase চাই আহি এইফালে জৰি এটা পাইছো এইফালে নিজৰা এইফালে পানী আহি আছে পাহাৰ পৰা পাহাৰ ভিতৰৰ পৰা চ' এইফালে গৈ আছো এইকেইটা ভাইকেইটা বোলে আমনি লাগিছে খোজকাঢ়ি খোজকাঢ়ি অ' দেৱ ভৰি বিষাইছে নাই এইটোতো একদম খোজকাঢ়িব পৰা নাই এইটো ভাগৰ লাগি গৈছে ইয়াৰ পাহাৰলৈ বোলে আহিব পৰা নাই মাঠখন খুলি দিওঁ ইয়াততো একো মানুহ নাই ন এনেই মাঠখন খুলি গৰম হৈছে এইজোপাহে আম গছ এইজোপা নহয় দূৰৰ পৰা এইজোপাৰ নিচিনা লাগিছিলে আম গছ এইজোপা এই দূৰৰ পৰা এই তাৰ পৰা আম গছ বুলি আহিছিলে আম গছ নহয় এইজোপা এইটা বেলেগ গছেহে হয় চ' ইয়াৰ পৰা পাহাৰটো বহুত ওচৰত আছে এইটো দেখিব পাইছে এইটো পাহাৰ চাওক চ' পাহাৰৰ ওচৰতে পালোহি আৰু চ' গাইজ ফাইনেলি পাই গ'লো সেই আম গছত এইজোপা একদম এতিয়া আম পা আম পাৰিব লাগে আৰু খাব লাগে ভিডিঅ'টো সেইকাৰণে চাই থাকিব এতিয়া আমি আম পাই লওঁ চলো আম কৰি আছে আম পাৰিব চ' গাইজ ওপৰলৈ উঠি আহিলোঁ এতিয়া এতিয়া কেনেকৈ যাম ইঅ কেমেৰা চ' গাইজ ইঅ ইয়া ইঅ এতিয়া আম পাৰিব লাগে আম ওপৰলৈ গুচি আহিলো চ' গাইজ ওপৰলৈ গুচি আহিলো এইকেইটা এনেই আনিলো এইকেইটা আম পাৰিব নোৱাৰে হেনো মইহে এতিয়া উঠি উঠিব লগা হৈছে আম গছত এইফালে আম আছে চাওক এই তাত আছে এই ভালকৈ বহি লওক ভয় লাগিছে চ' গাইজ এতিয়া মই আম পাৰোঁ কেমেৰাটো এতিয়া তললৈ দিওঁ তলত লগ পাই আছো এতিয়া মই আম পাই লওঁ এই তলৰ পৰা ভিডিঅ' কৰিব ভিডিঅ' কৰিবি নাই অঁ এতিয়া মই আম পাই লওঁ তলৰ পৰা চাই থাকক এতিয়া এই আম পাৰিছে অঁ ইয়েছ পাৰা তুমি
Ready? Another day. A few moments later. So guys, ini kami balake. Am bahut pai lo eta. Besi rango mana? Huru-huru ase. Oi, Adi bhai, oi, am dhuba lage eta, oi. So guys, am pai hoi gole eta dhuba lage. Aro khaba lage. Video to hekol ke sai dikibo. Am dhubule goi asu. Eyes on my display. You say we need a change and I feel that you mean it. You mean it. So if I'm selling, say Louis bag. Or if I'm not selling, say I'm a say. So can we just slow down? The only thing I'll do is lay here next to you. We need to slow. আমি গুডে সাইডাই বহিলল এতে আম চালা আছে লুইস ভাই এফলে সো আমি খাম এতিয়া সব একদম নিমক জলকে লৈ আইছো ঘৰপৰা এফলে এগ্ৰা যে এনেকে খাই আছে দুটা এফলে এরা চালা আছে ইমান কষ্ট কৰি এগ্ৰা সা একদম এটা এটা লৈ লৈ খাই আছে দুটা আমাৰ এতিয়া আম খোৱা ষ্টাৰ্ট হৈছে এফালে দীপ ভাই আদি ভাই লুৰিছ ভাই কেনে লাগিছে আম খাই মজা হা মজা ইউ মিন ইট পুইছ না হে পুইছ হে লৰা চকু পানী ওলাই গৈছে ও Hello, Ham. A few moments later. Guys, finally, khai hoi gol. Am khai complete. Ifile eta ekdom puri ase bole ya. Sokudoku ekdom soku pani bole ase. Ifile uthi jua nesa. Ya puise. Pani lage muk. Pani. Ifile gute baganor majot kot pani pam eta. Kot pani pam ifile. Ghot khabi boi. Jodi video ta sai bhal pale tenhole like korbo, comment korbo, notun ke ase please channel to subscribe korbo. Next vlog lo kam tete lage bye bye so can we just love